নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ খবৰ ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ। আৰু আপোনালোকে যদি ওলাবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে খবৰ লাভ কৰিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহ'লে যেতিয়াই মই ভিডিঅ' দিওঁ আপোনালোকৰ তাত ইয়াৰ ন'টিফিকেশ্যন যাব। বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও এটা চাকৰি লাভ কৰিবলৈ সুবিধা হয়। গতিকে সময় নষ্ট নকৰোঁ, আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি যিটো আপোনালোকক মই ভেকেঞ্চিৰ বিষয়ে ডিটেইলছ জনাম, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে AAU আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি তিতাবৰৰ পৰা প্ৰকাশিত হৈছে এই এডভাৰ্টাইজমেণ্টটো। তেওঁলোকৰ টোল ফ্ৰী নাম্বাৰ দি দিছে, তেওঁলোকৰ মেইল এড্ৰেছ দি দিছে। আপোনালোকৰ কিবা জানিবলগীয়া থাকিলে এই বিষয়ে তেওঁলোকৰ পৰা জানি ল'ব পাৰিব। আৰু ৱাক ইন ইণ্টাৰভিউ হ'ব, এইটো ইয়াতে কোনো ধৰণৰ এক্সাম নহয়, ইণ্টাৰভিউ দিব যাব লাগিব আপোনালোকে। আৰু ইণ্টাৰভিউত ছিলেকশ্যন হ'লে আপোনালোকে চাকৰি লাভ কৰিব। চাকৰিটো সম্পূৰ্ণৰূপে কণ্ট্ৰেকচুৱেল হ'ব, ইয়াতে পাৰ্মানেণ্ট পষ্টিং নহয়। আৰু ইণ্টাৰভিউ অনুষ্ঠিত হ'ব 29 তাৰিখে, মে' মাহৰ 29 তাৰিখে ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। আৰু ইয়াৰ বাবে আপোনালোকে যেতিয়া ইণ্টাৰভিউৰ বাবে যাব তেতিয়াহ'লে সকলো ধৰণৰ অৰিজিনেল ডকুমেণ্ট লৈ যাব। লগত আপোনালোকৰ অৰিজিনেল ডকুমেণ্টৰ এটা কপি আপোনালোকে ফটোকপি লৈ ল'ব, তাতে আপোনালোকে ছেল্ফ এটাচ কৰি ল'ব। লগত আপোনালোকৰ বায়'ডাটা লগত লৈ যাব নাপাহৰিব, ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফো লগত লৈ যাব। আৰু ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ আপোনালোকৰ ভেকেঞ্চিকেইটা কি কি ভেকেঞ্চি হয়। ইয়াতে দেখিছে আপোনালোকে নেম অফ দ্য পোষ্ট, প্ৰজেক্ট এছ'চিয়েট 1 আৰু ফিল্ড ৱৰ্কাৰৰ ক্ষেত্ৰত 1। ইয়াৰ বাবে প্ৰজেক্ট এছ'চিয়েটৰ ক্ষেত্ৰত আপোনালোকে MSc ডিগ্ৰী কৰা হ'ব লাগিব ইন বায়'টেকনলজি যিকোনো ইউনিভাৰ্চিটিৰ পৰা। ইয়াৰ বাবে আপোনালোকক চেলৰি টাইপ এটা প্ৰদান কৰা হ'ব 31,000কৈ। তাৰপিছত ফিল্ড ৱৰ্কাৰৰ ক্ষেত্ৰত এটা ভেকেঞ্চি আছে, ইয়াৰ বাবে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, BA BSc নাইবা BCOM কৰা হ'লে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব 18,000, লগত অন্যান্য সা সুবিধা থাকিব। আপোনালোকৰ গ্ৰেজুৱেশ্যন কৰা হ'লে আপোনালোকে ফিল্ড ৱৰ্কাৰ পষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব, BA হওক, BSc হওক, নাইবা BCOM হওক, আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। আৰু ইয়াতে আপোনালোকে ৱাক ইন ইণ্টাৰভিউৰ বাবে ক'ত যাব লাগিব সেইটো ইয়াতে জনাই দিছে। যাব লাগিব আপোনালোকে 10 বজাত সময়সীমা দিছে, ইন দ্য চেম্বাৰ অফ চিফ চাইণ্টিষ্ট আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি ARRI তিতাবৰ, ইয়ালৈকে আপোনালোকে ইণ্টাৰভিউ দিব যাব লাগিব। সদ্যহতে বহুত ভেকেঞ্চি ওলাই আছে যিবিলাকৰ কোনো ধৰণৰ এক্সাম নহয়, ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউৰ জৰিয়তে তেওঁলোকে ছিলেকশ্যন প্ৰক্ৰিয়াটো কৰি আছে। গতিকে আপোনালোকে ইয়াতে নোযোৱাকৈ নাথাকিব, ছিলেকশ্যন প্ৰক্ৰিয়াটো খুব নিখুঁতভাৱে আৰু খুব স্বচ্ছভাৱে হৈ আছে ভেকেঞ্চিবিলাক। আৰু এইবিলাকৰ ক্ষেত্ৰত আপোনালোকে যেতিয়া আবেদন কৰিব তাৰ আগতে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটবিলাক এবাৰ ভিজিট কৰি আপোনালোকে সবিশেষ ন'টিফিকেশ্যনখনৰ বিষয়ে পঢ়ি চাব এবাৰ, তাৰপিছত আপোনালোকে সদায় আবেদন কৰিব। গতিকে ইয়াতে তিতাবৰ আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ পৰা এই দুটা ভেকেঞ্চি খালী হৈছে। ইয়াতে চেম্বাৰ অফ চিফ চাইণ্টিষ্ট আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি তিতাবৰ, ইয়ালৈকে আপোনালোকে ইণ্টাৰভিউলৈ যাব লাগিব মে' মাহৰ 29 তাৰিখে। চেলেৰি খুব ভাল দিছে, আপোনালোকে যদি MSc কৰি থৈছে নাইবা গ্ৰেজুৱেশ্যন কৰি থৈছে তেতিয়াহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। সবিশেষ জানিবৰ বাবে তেওঁলোকৰ টোল ফ্ৰী নাম্বাৰ দি দিছে, এইটো আপোনালোকে কল কৰিব পাৰিব, নাইবা ইমেইল এড্ৰেছ দি থৈছে, মেইল কৰিব আপোনালোকে ইয়াতে পাৰিব। গতিকে কিবা মোক সুধিবলগীয়া থাকিলে আপোনালোকে কমেণ্টত সুধিব। আৰু যেতিয়া এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ চাকৰি খবৰবিলাক সদায় লাভ কৰিবৰ বাবে। আজিলৈ ইমানখিনিয়ে আছিল, ধন্যবাদ।